নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল হামাসে অপহৰণ কৰি থোৱা দুগৰাকী অপহৃতক আনুষ্ঠানিকভাৱে ইজৰাইলক কটাই দিছে আমেৰিকান মাতৃ আৰু কন্যাক অৱশেষত হামাস উগ্ৰপন্থীয়ে গাজাৰ পৰা মোকলাই দিছে ইয়া হৈছে প্ৰথমটো আনুষ্ঠানিক এনেধৰণৰ প্ৰক্ৰিয়া যাৰ জৰিয়তে হামাসে অপহৰণ কৰি ৰখা কোনো এগৰাকী ব্যক্তিক এনেধৰণে মুকলি কৰি দিছে ইয়াৰ পূৰ্বলৈকে বাৰে বাৰে বিভিন্ন ৰাষ্ট্ৰই আহ্বান জনাই আহিছিল হামাসক যে আপোনালোকে ইমান দিনে যিসকলক অপহৰণ কৰি ৰাখিছে তেওঁলোকক মুকলি কৰি দিয়ক কিন্তু হামাসে মুকলি কৰি দিয়া নাছিল বহু লোকৰ ইতিমধ্যে মৃত্যু হৈ পৰিছে বা মৃত্যু হৈ গৈছে অপহৰণৰ কালচোৱাতেই তাৰ পাছতো হামাসে তেওঁলোকক মুকলি কৰি দিয়া নাছিল আৰু অৱশেষত আমেৰিকান দুই মহিলা বিশেষকৈ মাতৃ আৰু তেওঁৰ কন্যাক হামাসে মুকলি কৰি দিছে এইটো এটা স্বাভাৱিকতে কিছু ইতিবাচক খবৰ তাকো আনুষ্ঠানিক ৰূপত মুকলি কৰি দিয়া হৈছে 59 বছৰীয়া আমেৰিকান ৰানান আৰু তেওঁৰ 17 বছৰীয়া কন্যা নাতালি এই দুগৰাকীক মুকলি কৰি দিয়াৰ দৃশ্য দেখিবলৈ পোৱা গৈছে হামাস উগ্ৰপন্থীৰ হাতত এতিয়াও 200 জন লোক অপহৰণৰ অৱস্থাত আছে যিসকলক বিভিন্ন সময়ত অপহৰণ কৰা হৈছিল এই যুদ্ধৰ সময়ছোৱাতেই আৰু এই মাতৃ আৰু কন্যাক যি দুগৰাকী আমেৰিকান হয় তেওঁলোক ইজৰাইললৈ গৈছিল আৰু যেতিয়া হামাস উগ্ৰপন্থীয়ে হঠাৎ আহি ইজৰাইলত আক্ৰমণ সংঘটিত কৰিছিল সেই সময়তেই গাজাৰ সীমামূৰীয়া অঞ্চলৰ পৰা এওঁলোকক অপহৰণ কৰা হৈছিল 14 দিন হৈ গ'ল এওঁলোকৰ 14 দিন এওঁলোক এই অপহৰণকাৰী অৰ্থাৎ হামাস উগ্ৰপন্থীৰ জিম্মাতেই আছিল অৱশ্যে তেওঁলোক যেতিয়া উদ্ধাৰ হ'ল তেওঁলোকৰ শৰীৰত কোনো আঘাতৰ চিন বা তেওঁলোকক খুব বেয়া অৱস্থাত উদ্ধাৰ কৰা নগ'ল তেওঁলোকে প্ৰায় সুস্থ অৱস্থাতে উদ্ধাৰ হৈছে আৰু তেওঁলোকৰ মুখমণ্ডল চালে তেওঁলোকৰ ওপৰত অত্যাচাৰ নকৰা যেনেই অনুভৱ হয় এই কথা অৱশ্যে ৰানান যিগৰাকী আমেৰিকান মহিলা আৰু তেওঁৰ কন্যা নাতালি তেওঁলোকে নিজেও সদৰি কৰিছে যে তেওঁলোকে অত্যাচাৰৰ বলি হোৱা নাছিল ইজৰাইল প্ৰশাসনে ইতিমধ্যেই তেওঁলোকক আমেৰিকাত পুনৰ পঠিয়াই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু স্বাভাৱিকতেই আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাবে অলপ সন্তুষ্টিৰ হাঁহি কাৰণ উদ্বিগ্ন হৈ আছিল আমেৰিকান যুক্তৰাষ্ট্ৰ কাৰণ তেওঁলোকৰ নিজৰ দেশৰ নাগৰিক যেতিয়া উগ্ৰপন্থীৰ হাতত বন্দী হৈ থাকিব স্বাভাৱিকতেই ই সমগ্ৰ ৰাষ্ট্ৰখনৰ বাবে এটা বেয়া খবৰ আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ বাবেও এয়া চিন্তাজনক হৈ পৰিছিল এয়া উদ্ধাৰ কৰাৰ মুহূৰ্তৰ কিছু দৃশ্যও আহি পৰিছে সেই দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাইছোঁ লগতে কওঁ যে ইতিমধ্যে আবু নামৰ যিজন মুখপাত্ৰ হামাস উগ্ৰপন্থীৰ সেই আবু নামৰ মুখপাত্ৰজনে কৈছে যে আমি আমাৰ ফালৰ পৰা নৰম স্থিতিয়েই গ্ৰহণ কৰি আছোঁ কিন্তু ইজৰাইলে যি এয়াৰ ষ্ট্ৰাইক কৰি আছে ইজৰাইলে আমাৰ ওপৰত যি আক্ৰমণ কৰি আছে তাতেই আমি অপহৰণ কৰি থোৱা মানুহৰ মৃত্যু হৈছে ইজৰাইলে দাবী কৰিছে যে হামাসৰ ওচৰত এতিয়া 200 গৰাকী লোক আছে অপহৰণৰ অৱস্থাত কিন্তু হামাসে দাবী কৰিছে যে 200 নহয় তেওঁলোকৰ লগত মাত্ৰ 50 গৰাকীহে অপহৃত আছে তাৰে 10 গৰাকীৰ হেনো মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণতেই এয়া স্পষ্টীকৰণ হামাসৰ তৰফৰ পৰা দিছে কিন্তু হামাসৰ তৰফৰ পৰা যি নকওক কিয় অথবা ইজৰাইলৰ তৰফৰ পৰা যি নকওক কিয় মূল কথাটো হৈছে সাধাৰণ নাগৰিকৰ কোনো মৃত্যু হ'ব নালাগিব বা সাধাৰণ নাগৰিক আহত হ'ব নালাগিব হামাস আৰু ইজৰাইলে সাধাৰণ নাগৰিকৰ মৃত্যুক একেবাৰে ওলাই কৰিছে সাধাৰণ মানুহৰ জীৱনক একেবাৰে ভেঙুচালি কৰিছে সাধাৰণ মানুহৰ জীৱন যেন কোনো ধৰণৰ জীৱনেই নহয় তেওঁলোকৰ জীৱনৰ যেন অকণো গুৰুত্ব নাই হামাস উগ্ৰপন্থী যি নৃশংসতাৰ পৰিচয় দিছে ইয়াৰ পূৰ্বে আমি বহুকেইটা ভিডিঅ' দেখিছিলোঁ হামাস উগ্ৰপন্থীয়ে ইজৰাইলৰ বহু প্ৰান্তত প্ৰৱেশ কৰি নিৰ্বিচাৰ গুলীচালনা কৰিছিল মানুহক ৰেহাই দিয়া নাছিল সাধাৰণ মানুহ তেওঁলোকৰ বাবে এটা পৰুৱাৰ সমান আছিল মানুহক মূৰত গুলীয়াইছিল ভৰিত গুলীয়াইছিল য'তে ত'তে গুলীচালনা কৰিছিল শিশুক বধ কৰিছিল এই হামাস নামৰ উগ্ৰপন্থীয়ে সেই হামাস উগ্ৰপন্থীৰ পৰা আৰু কি আশা কৰিব পাৰি আৰু যিসকল বিদেশী পৰ্যটক ইজৰাইলৰ বাদে বাকী বিভিন্ন দেশৰ যিসকল পৰ্যটক ইজৰাইলত আছিল হামাসে আক্ৰমণ কৰাৰ সময়ত যিসকলক অপহৰণ কৰা হৈছে
তেওঁলোককো হয়তো স্বাভাৱিকতেই হামাসে হত্যা কৰিব পাৰে। দহজনৰ মৃত্যু হ'ব বুলি কৈছে, ইজৰাইলৰ আক্ৰমণত মৃত্যু হ'ব বুলি হামাসে দাবী কৰিছে, কিন্তু তেওঁলোকৰ মৃত্যু হয়তো হামাসৰ দ্বাৰাই হৈছে। হামাসে হয়তো এতিয়া অলপ কিছু আমেরিকা যুক্তরাষ্ট্রক ভয় কৰিছে, হয়তো আন কিছু দেশক হয়তো ভয় কৰিছে, বা তেওঁলোকৰ সৈতে হয়তো সম্পৰ্কৰ অৱনতি ঘটাব বিচৰা নাই, যাৰ বাবে এই দুগৰাকী অপহৃতক মুকলি কৰি দিছে। আগন্তুক দিনত হয়তো বাকী ৰাষ্ট্ৰৰ অপহৃতসকলকো মুকলি কৰি দিব, কিন্তু ইজৰাইলৰ অপহৃতসকলক যে মুকলি কৰি দিব তাত অলপ সন্দেহ আছে। যিসকল ইজৰাইলৰ নাগৰিক তেওঁলোকক হয়তো হামাসে ৰেহাই নিদিব, কাৰণ পুৰণি ভিডিঅ'বোৰ আমি দেখিছোঁ হামাসে কিমান বৰ্বৰতাৰ পৰিচয় দিছে। হঠাৎ অতৰ্কিতে আক্ৰমণ কৰাৰ সময়ছোৱাতেই ৰাস্তাত যাকে পাইছে যেনেকে পাইছে তেনেধৰণে গুলীচালনা কৰি গৈছে। শিশুক হত্যা কৰিবলৈ কুণ্ঠাবোধ কৰা নাই, মহিলাসকলক হত্যা কৰিবলৈ কুণ্ঠাবোধ কৰা নাই। এই হামাসে এইসকল পৰ্যটকক হয়তো আমেৰিকা যুক্তৰাষ্ট্ৰ বা তেনেধৰণৰ একাংশ ৰাষ্ট্ৰৰ হেঁচাত হয়তো মুকলি কৰি দিব পাৰে, কিন্তু ইজৰাইলৰ যিসকল নাগৰিক তেওঁলোকক হয়তো ৰেহাই নিদিব। যুদ্ধ এতিয়াও চলি আছে, এতিয়াও সন্ত্ৰাস বিয়পিয়াই আছে বা বিয়পি আছে। হামাসে এতিয়াও নিজৰ নৃশংসতা এৰি দিয়া নাই। সমান্তৰালভাৱে ইজৰাইলেও এইবাৰ প্ৰত্যুত্তৰ বাৰুকৈ দিম বুলি মনত ঠন ধৰি লৈছে। তেওঁলোকে কৈছে যে আমি এইবাৰ নেৰো হামাসক, আমি হামাসক সমূলঞ্চে নাশ কৰিমেই আৰু আমাৰ সেইখিনি কামত কোনেও বাধা দিব নোৱাৰিব। আমি যি পৰ্যায়লৈ যাব লাগে সেই পৰ্যায়লৈ যাম, মানুহৰ মৃত্যু হ'লেও আমি একো কৰিব নোৱাৰিম, কাৰণ আমি এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলাত কাম নকৰোঁ। হামাসে আমাক আক্ৰমণ কৰিছে, আমাৰ মানুহক আক্ৰমণ কৰিছে, আমি হামাসক সমূলঞ্চে নাশ কৰাৰ বাবে যিখিনি প্ৰক্ৰিয়া আছে সেই সকলোখিনি গ্ৰহণ কৰে। আমি পিছ হুহকি নাযাওঁ, আমাৰ স্থলসেনা, বায়ুসেনা, নৌসেনা তিনিওসেনাই হামাসৰ ওপৰত আক্ৰমণ কৰিব, গাজাৰ প্ৰতিটো প্ৰান্তত আক্ৰমণ কৰিব, আৰু হামাস উগ্ৰপন্থী পৃথিৱীৰ য'তেই লুকাই নাথাকক কিয় বিচাৰি বিচাৰি আনি তেওঁলোকক হত্যা কৰা হ'ব। এয়া হুংকাৰ ইজৰাইলী সেনাবাহিনী, কিন্তু হামাসেও সমানে প্ৰত্যুত্তৰ দিয়ে আছে। মুঠতে এই যুদ্ধখনৰ ফলত এতিয়া সাধাৰণ লোকৰ অৱস্থাটো শোচনীয়, কিন্তু মাত্ৰ দুগৰাকীকহে এতিয়া এৰি দিছে, আমেৰিকান মাতৃ আৰু কন্যাকহে এৰি দিয়া হৈছে, বাকী 198গৰাকী এতিয়াও হামাসৰ লগত আছে ইজৰাইলৰ এই দাবী। যি 198গৰাকী অপহৰণ কৰি ৰখা ব্যক্তি হামাসৰ লগত আছে, হামাসে অপহৰণ কৰি ৰাখিছে যিসকলক, তেওঁলোকক অতি শীঘ্ৰে মুকলি কৰি দিব লাগিব। এটা মাত্ৰ আনুষ্ঠানিক প্ৰক্ৰিয়া আৰম্ভ হৈছে, দুগৰাকীক মুকলি কৰি দিছে, কিন্তু 198গৰাকীক মুকলি কৰি দিবই লাগিব ইজৰাইলে সেই দাবী উত্থাপন কৰিছে। আনকি বহু ৰাষ্ট্ৰই সেই দাবী উত্থাপন কৰিছে, প্ৰথমে তেওঁলোকক মুকলি কৰি দিয়ক, তাৰপাছত হয়তো এই ক্ষেত্ৰত এটা আলোচনাৰ পৰ্যায়লৈ আহিব পৰা যাব পাৰে, সেই আশা ব্যক্ত কৰিছে বিশ্বৰ বিভিন্ন দেশে। এই সন্দৰ্ভত অধিক তথ্য আমি পৰৱৰ্তী সময়তো লৈ আহিম, কিন্তু আপোনালোকৰ মতামত আগবঢ়াব পাৰে কি কয় এই নৃশংসতাক, আপোনালোকে এই যুদ্ধৰ যি গতি সেই গতিক লৈ উদ্বিগ্ন নে? কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ।